Good morning. মই স্মিতাই সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ। কি খবৰ সকলোৰে? আশা কৰো সকলো ভালে আছে আৰু মইও ভালে আছো। আৰু আজি বহু দিনৰ পিছত মই কলেজ যাম আৰু থাৰ্ড চেমৰ এক্সাম দিয়াৰ পিছৰ পৰা আৰু কলেজ যোৱা হোৱাই নাছিলে। আজি যাম আৰু আজি এডমিশনো ল'ম চাগে। এডমিশন লোৱাৰ পিছত ফৰ্থ চেম হ'ম আৰু চাইলো আজি এডমিশন ল'ব পাৰো হয়তো। আজি আপোনালোকক তালৈ লৈ যাম বুলি ভাবিছো। মোৰ লগতে আপোনালোকো এতিয়া ওলাই লওক বলক এতিয়া। এতিয়া হৈ গলো মই ৰেডি আৰু এটো পিন্ধিছো ভাইটিৰ ঘড়ী কেনেকুৱা লাগিছে বাৰু কেনেকুৱা লাগিছে এতিয়া যাও গৈ আৰু বেছি কথা কৈ নাথাকো আৰু ঘৰৰ পৰা এইখিনি আনিনা অহাৰ দৰে দেউতাৰ লগতে আহিলো এটোটো মই ভিডিঅ' কৰিলে দেখুৱাবই সেইকাৰণে আজি আৰু ভিডিঅ' কৰা নাই আৰু এতিয়া এইজনী যে দেখিছেনে আপোনালোকে মই কিন্তু ভিডিঅ'টো অলপ স্পীডত কৰি দিছো সেইকাৰণে তাই কিন্তু ইমান স্পীডত খোজ কৰা নাই বাৰু তাইক ৰখি আছো আৰু একেলগে বাছত যাম আমি এতিয়া বাছত বহিলো আৰু বাছত মানুহে নাই হৈ আছে আনি নহলে বাছত মানে ইমান ঠেকা আছে কিন্তু আজি একদম আমি ফাৰ্ষ্ট সিটতে বহিছো আজি একদম যাব পাৰি মানে য'তে ইচ্ছা তাতে বহি বহি যাব পাৰি ইফালেতো মানুহে নাই মানুহে নাছিলে আৰু এতিয়া চব কিমান মানুহ হৈ গ'ল এতিয়া আমি গৈ আছো আৰু বেছি সময় নাই পামেই আৰু দাদা বেছিক ন আমি বাছৰ পৰা নামিলো এতিয়া যাব লাগে আৰু ৰাস্তা চাওঁ হলে নেকি এতিয়া আমি যাওঁ ভিতৰত সোমাওঁ আৰু এতিয়া ভিডিঅ' ক্লাছ শেষ হ'ল আৰু আমাৰ আজি বেছি ষ্টুডেণ্ট অহা নাই কমকৈ আহিছে আৰু এতিয়া আমি যাব ওলালোঁ বাই বাই ঠিক আছে আহোঁতে আমি ইমান ধুনীয়াকৈ বহি আহিছিলোঁ আৰু এতিয়া যাওঁতে আমাৰ অৱস্থাটো চাওকচোন বহিব চিটেই নাই থিয় হৈ গৈ আছোঁ আৰু তেনেকৈ এতিয়া যাই থাকোঁ আৰু সেনেকৈ মোবাইল ধৰি যাব নোৱাৰে কাৰণ আমিয়ে সেনেকৈ গৈ আছোঁ আমিহে জানো আৰু বাছৰ চিট পাই আমাৰ মুখৰ হাঁহি চাওক আপোনালোকে কিমান ফূৰ্তি লাগিছে কিবা কৰি পালোঁ আৰু চিটটো আপোনালোকক খোৱাৰ কাৰণে পালোঁ অলপ কৈছিলোঁ যে আমি আহোঁতেহে ইমানখিনিয়ে বহি আহিলোঁ এতিয়া পোৱাই নাই বুলি চিট পোৱা নাই এতিয়া সেইকাৰণে পালোঁ আপোনালোকৰ কাৰণে এতিয়া গৈ থাকোঁ আৰু বেছি বিশেষ কথা কৈ নাথাকোঁ দীপিকাই অঁ আৰু এনেকৈ ভালো নালাগে বাছত বিশেষ কথা পাতি থাকিব আৰু বহুত থিয় হৈ আছে মানুহ ভিৰ হৈ আছে দীপিকাৰ গালত ৰ'দ পৰিছে সেই গাইজ যোৱাকালি আৰু বিশেষ ভিডিঅ' কৰা নহ'লে কাৰণ মই যেতিয়া কলেজ যাব ওলাইছিলোঁ তেতিয়া মোবাইলটোত আছিল 25% তাৰপাছত আৰু অকণমান আপোনালোকে গম পাইছে অকণমান এনেকৈ ভিডিঅ' কৰিলোঁ তাৰপাছত ঘৰ আহি পাওঁতে 5%হে থাকিলে তাৰপাছত বাৰু 4-5 বজাত কাৰেণ্টটো আহিছিলে কিন্তু আৰু ভিডিঅ' কৰা নহ'লে আৰু আজিহে ভিডিঅ' কৰিছোঁ আৰু আজি ধুনীয়া বস্তু এটা আপোনালোকক দেখুৱাম আৰু এতিয়া বনাব লৈছোঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো কৰোঁ আৰু এইটো আমি বিহুত বনাওঁ আৰু এতিয়া মানে এনেই খাব মন গ'ল সেইকাৰণে বনালোঁ আৰু যিহেতু বিহু আহিয়ে আছে সেই ভাবিলোঁ আপোনালোকে বিহুত বনাব পাৰিব সেই ভাবিয়ে শ্বেয়াৰ কৰিলোঁ আৰু দেখোন বেছিদিন নায়েই আপোনালোকে বাৰু কি কৰিছে জনাবচোন কমেণ্ট কৰি এতিয়া আৰু বিশেষ কথা কৈ নাথাকোঁ নেকি আপোনালোক বনাওঁ লাগি আছে আৰু আপোনালোকেও চাব মইনো কিহৰ কথা কৈ আছোঁ বলক তেতিয়া পাকঘৰলৈ এইটো কি বস্তু আপোনালোকে ধৰিব পাৰিছেনে এইটো হৈছে নাৰিকল প্ৰথমতে আমি এটা নাৰিকল ভালদৰে বাকলি গুচাই লৈছোঁ এতিয়া নাৰিকলটো মই দুটা ভাগ কৰি ল'ম কাৰণ এটা ভাগৰহে বনাম এটা ভাগ পিছত কিবা বনাম আৰু সেইটো আৰু আপোনালোকক পিছত কম কি বনাম এতিয়া এই সৰু ভাগটো মই লৈ ল'লোঁ এতিয়া এনেকৈ সৰু সৰুকৈ কাটি ল'ম নাৰিকলটো সৰু সৰু কৰি ল'ম আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকৈ ল'ব পাৰে ৰুকিও ল'ব পাৰে কেতিয়াবা ৰুকিও বনাওঁ আৰু এনেকৈ বেছি বিশেষ সময় নাথাকিলে মানে এনেকৈ মিক্সিত
দি লওঁ আপোনালোকৰ যোনটো সুবিধা সেইটোৱে কৰি ল'ব পাৰে কোনো কথা নাই এতিয়া মই নাৰিকলখিনি ভালদৰে গুৰি কৰি ল'লোঁ আৰু ইয়া হৈ গ'ল আৰু এতিয়া ইয়াত চেনি দি লৈছোঁ অকণমান সময় চেনিৰে এইখিনি ভালদৰে মিক্স কৰি ল'ম নাৰিকলৰ গুৰি আৰু চেনি আৰু এয়া হৈছে আটা এই বাটিটোৰ জোখৰে মই এবাটি আটা লৈ লৈছোঁ আৰু গোটেইখিনি ইয়াতে চালি কিনে দি দিলোঁ আৰু ইয়াখিনি সানি ল'লোঁ কিহেৰে সানিছোঁ আপোনালোকে গম পাইছে নাৰিকল আৰু চেনি আছে আৰু যদি এইখিনি বহুত বেছি শুকান হোৱা যেন লাগে তেতিয়াহ'লে অকণমান গাখীৰ নাইবা অলপ পানী দি কিনে এনেকৈ ভালদৰে আটাৰ ডোটোৰ দৰে বনাই ল'ব তাৰপিছত এতিয়া নিমখ দিব পাহৰিছিলোঁ অকণমান নিমখ দি ল'লোঁ আগতেই দি ল'ব লাগে কিন্তু মই একেবাৰে পাহৰি গ'লোঁ আৰু এতিয়া এনেকৈ আটাৰ ডোটোৰ দৰে বনাই ল'ম এয়া হৈ গ'ল এতিয়া অকণমান সময় ঢাকন দি থৈ দিলোঁ 10-15 মিনিটমান সময় ঢাকন দিয়াৰ পাছত এইটো মই এতিয়া উলিয়াই লৈছোঁ আৰু এতিয়া হাতখনত অকণমান তেল সানি এনেকুৱাকৈ বনাই যাম আপোনালোকে ইচ্ছা কৰিলে মানে যেনেকুৱা শ্বেপ দিব বিচাৰে তেনেকুৱাই দিব পাৰে আকৌ এবাৰ ভালদৰে মঠি ল'লোঁ বনাব অকণমান অসুবিধা হৈছিলে সেইকাৰণে আপোনালোকে এইটো কৰিব পাৰে যদি বনাব অসুবিধা হয় তেতিয়াহ'লে আকৌ এবাৰ মঠি ল'ব আৰু এতিয়াহে ভালকৈ শ্বেপটো দিব পাৰিছোঁ বেছি হাতত লগা যেন হ'লে আৰু অকণমান তেল লগাই লৈছোঁ আৰু এনেকৈ আটাইকেইটা বনাই যাম এতিয়া এতিয়া আনফালে এখন কেৰাহীত মই তেল গৰম কৰিছোঁ আৰু তেলখিনি গৰম হৈছে নে চাবৰ কাৰণে তাৰে অকণমান ইয়াত দি চালোঁ তেলখিনি গৰম হৈছে তাৰপাছত এইকেইটাও এনেকৈ দি গ'লোঁ গেছটো অকণমান মই মিডিয়াম ফ্লেমত ৰাখিছোঁ আৰু এনেকৈ লুটিয়াই বাগৰাই অকণমান সময় থকাৰ পিছত এয়া আমাৰ হৈ গ'ল এনেকৈ যদি মই পিঠাকেইটা কেতিয়াবা লুটিয়াই দিব নোৱাৰোঁ তেতিয়াহ'লে হাতেৰে লাৰি দিব মন যায় আৰু মই লাৰিও দিওঁ আৰু হাতখনত বিৰাট পৰে দেখিব যেনেকুৱা মৰম লগা হৈছে খাবলৈও কিন্তু ঠিক তেনেকুৱাই হৈছে এতিয়া মই এটা এটাকৈ নমাই লৈছোঁ মানে যিকেইটা হোৱা যেন লাগিছে সেইকেইটা প্ৰথমতে নমাই লৈছোঁ আৰু এনেকুৱাকৈ ৰঙচুৱাকৈ খাই বাৰু আপোনালোকে ভাল পায়নে কালাৰটো চাওকচোন বাৰু ইমান ধুনীয়া হৈছে মোৰ কিন্তু কালাৰটো দেখিয়ে খাওঁ খাওঁ লাগিছে আৰু আপোনালোকৰ বাৰু মন গৈছেনে আৰু এনেকৈ আটাইকেইটা মই নমাই ল'লোঁ এটা এটাকৈ বিহু আহি আছে আৰু বেছি দিন নাই আপোনালোকে যদি বনাব বিচাৰে তেতিয়াহ'লে বনাব পাৰে আৰু মোক জনাব আকৌ বনোৱাৰ পিছত এতিয়া মোৰ ভাল লাগিব ইনষ্টাগ্ৰামতো মেছেজ কৰি জনাব পাৰে নাইবা ইউটিউবতো কমেণ্ট কৰি জনাব আমিতো বনামেই আৰু বনালে আপোনালোকক দেখুৱাম আৰু ভিতৰখিনি চাওকচোন কেনেকুৱা হৈছে আপোনালোকতো খাব দিব নোৱাৰিমেই সেইকাৰণে এনেকৈ ভাঙিয়ে দেখুৱাইছোঁ এয়া হৈছে ভিতৰ ভাগটো নাৰিকলৰ যে সেইকাৰণে খাবলৈ বহুত ভাল লাগে হৈ গ'ল বনোৱা আৰু এনেকৈ আপোনালোকে বনাই খাই চাব পাৰে এতিয়া বাৰু এটা মই আপোনালোকক দেখুৱাম মানে মোৰ খাব মন গৈ আছে মইতো পিঠা খাই বহুতেই ভাল পাওঁ ঠিক আছে বাৰু ভিতৰ ফালে হয় এনেকুৱা আপোনালোকে এনেকৈ সন্ধিয়া চাহৰ লগতো খাব পাৰে ধুনীয়া লাগে খাই কেনেকুৱা লাগিল বাৰু আপোনালোকৰ
আগতে বাৰু আপোনালোকে এনেকৈ বনাই খাই পাইছিলনে যদি পাইছিলে তেতিয়াহ'লে কমেণ্ট কৰি জনাবচোন আৰু যদি প্ৰথমবাৰৰ কাৰণে চাইছে তেতিয়াহ'লে আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰিব আৰু বিহু আহিয়ে আছে এতিয়া ট্ৰাই নকৰিলে বিহু ট্ৰাই কৰিব বহুত ভাল লাগে খাবলৈ আৰু কি ক'ম আৰু কাৰেণ্টটো গ'ল ভিডিঅ'টো শেষলৈ চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীকো যদি দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব পাৰে আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যাতে তেতিয়াহ'লে বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম